24 লক্ষ জনসংখ্যার 16 লক্ষক হত্যা করিলে সেই আহোম রজাই সেই অসমীয়ার নেতৃত্বই গৈ কলিকতাত কবল কবলগিয়া হৈছিলে ব্রিটিশৰ নেতৃত্বক যে আমাক রক্ষা কৰক প্ৰকোপ সাপুন্ন মন কানি অসমীয়াই খাইছিলে আৰু ব্রিটিশে ৰাজক সংগ্ৰহ কৰিছিল 13 লাখ টকাৰ সেই আহোম নেতৃত্বই মুৱামৰিয়া বিদ্ৰোহী কিয় দমন কৰিব নোৱাৰিলে এটো ডাঙৰ প্ৰশ্ন কিন্তু খাদ্যৰ অভাৱ যেতিয়া ঘটে অসমৰ বৰষুণ বেছি হয় খাদ্যৰ অভাৱ বুলি যথার্থ তেওঁলোকে মানুহৰ মাংস খাইছিলে নমস্কাৰ নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেললৈ আপোনালোকক স্বাগতম জনাইছো আজি 24 ফেব্ৰুৱাৰী February 24 to অসমৰ ইতিহাসৰ এটা কলা দিন হিচাপে আমি বিবেচনা কৰি আহিছো যদিও আমি অসমৰ ইতিহাসত অসমীয়া জাতিৰ পৰাক্ৰমৰ বৰ্ণনা আমি পাও আমি পৰাক্ৰমৰ বিষয়ে অসমীয়া জাতিৰ পৰাক্ৰমৰ বিষয়ে আমি সুৱৰণ কৰো তথাপিতো এই কলা দিবসটো আমি উৰ্মন্থন কৰা উচিত এই কাৰণে যে অসমীয়া জাতিয়ে সংকটৰ সময়ত কেনেদৰে যুঁজিছিল আৰু সেই যুঁজত কি কি ভুল কৰিছিল তাৰ যুঁজৰ পৰিণতি হিচাপে আমি সেই ভুলৰ পৰিণতি হিচাপে আমি কি কি পালো কি কি হেৰুৱালো এই সকলোবোৰ সন্দৰ্ভত আজি আমি আলোচনা কৰিম হয় ধন্যবাদ অপৰাজিতা মই পাঠ আমি আজি আলোচনা কৰিব বিচাৰিছোঁ 24 ফেব্ৰুৱাৰী আপোনালোকৰ মনত প্ৰশ্ন উদয় হ'ব পাৰে 24 ফেব্ৰুৱাৰী কিয় 1826 চনৰ 24 ফেব্ৰুৱাৰী অপৰাজিতা আজিৰ পৰা 198 বছৰ পূৰ্বে এখন চুক্তি স্বাক্ষৰ হৈছিলে যিখন চুক্তি স্বাক্ষৰ কৰিছিল ব্ৰিটিছে আৰু মান ৰজাই ইয়ানডাবু চুক্তি সকলোৱে জানে বুৰঞ্জীসকলে পৰিচয় সকলোৱে জানে বা অসমৰ মানুহে ইয়ানডাবু চুক্তিৰ কথা জানে 24 ফেব্ৰুৱাৰী 1826 চন এই চুক্তিখনত যি মুহূৰ্তত ব্ৰিটিছ আৰু ম্যান বাৰ্মাৰ ৰজাই স্বাক্ষৰ কৰিলে সেই মুহূৰ্তৰ পৰাই অসম স্বাধীন এখন দেশ পৰাধীন হ'ল দুটা প্ৰশ্ন পৰাধীনতা অসমে পালে সেই চুক্তিৰ পৰা অপৰাজিতা কিন্তু তাৰ আৰু এটা প্ৰশ্ন ইয়াত সোমাই আছে সেই চুক্তিৰ পিছত অসমত যি দুঃস্বপ্ন অসমৰ পৰা আঁতৰি সেই দুটা প্ৰশ্ন আমি আলোচনা কৰিম তো আপোনাৰ দৃষ্টিত আপুনি কি আমি যাম বুৰঞ্জীৰ পাতলৈ যাম বুৰঞ্জীৰ পাত লুটিয়াম আপুনি কি বুলি কেনেকৈ বিশ্লেষণ কৰে আমি 1826 চনত পৰাধীন হ'লোঁ মানে আমাক আক্ৰমণ কৰি আমাক নিঃশেষ কৰি পেলালে 24 লক্ষ জনসংখ্যাৰ 16 লক্ষক হত্যা কৰিলে আপুনি ভাবে নেকি আজিৰ সময়ত অসমীয়া জাতিটো ফেৰ মাৰিবলৈ চেষ্টা কৰিছে আন আন ভাৰতবৰ্ষৰ আন আন জাতি জনগোষ্ঠীৰ সৈতে কিন্তু ফেৰ মাৰিব পৰা নাই সেই যি কঁকালৰ কোব তেতিয়া পৰিলে মানৰ আক্ৰমণৰ যোগেদি সেই কোবৰ প্ৰভাৱ এতিয়াও থাকি গ'ল বুলি ভাবে নিশ্চয় মই ভাবোঁ কাৰণ যদিও মই সেই চুক্তিৰ সন্দৰ্ভত সেইখিনি সময়লৈকে নাযাওঁ তাৰ পাছত ব্ৰিটিছ যেতিয়া আহিছিল ইষ্ট ইণ্ডিয়া কোম্পানী তেওঁলোকে যেতিয়া বাহিৰৰ পৰা শ্ৰমিক আনিছিলে অসমলৈ সেই শ্ৰমিক অনাৰ যি হেৰি এটা সুবিধা কৰি দিছিলে বহিৰাগতৰ প্ৰব্ৰজনৰ এটা সুবিধা কৰি দিছিলে আৰু সেই বাদ যেতিয়া আমি এটা এখন সংবিধানৰ অধীনত আহিলোঁ তাৰ পাছতো কিন্তু আমাৰ শাসনাধিষ্ঠ চৰকাৰ যি চৰকাৰ আছিলে সেই বাট কিন্তু বন্ধ কৰাৰ কোনো ব্যৱস্থা সুব্যৱস্থা এটা লোৱা পৰিলক্ষিত নহ'ল আৰু যাৰ কাৰণে আমি এতিয়া নৱপ্ৰজন্মই বহুত ক্ষেত্ৰত আমাৰ সেই এটাই মাত্ৰ কাৰণ যাৰ কাৰণে বহুতকেইটা দিশ আমি এতিয়াও তাৰ ফল ভুগি আছোঁ যেনেকৈ অৰ্থনীতি আমাৰ আমি নিবনুৱা সমস্যাত ভুগি আছোঁ আমি চৰকাৰী চাকৰি এটাৰ কাৰণে হাবা ধৰি খাওঁ মই ক'ব বিচাৰোঁ যে আমি যেতিয়া সৰু আছিলোঁ তেতিয়া আমাক কোৱা হয় যে অসমীয়া এটা এলেহুৱা জাতি বুলি কোৱা হয় সেই এলেহুৱা জাতিৰ বিভিন্ন কাৰণ থাকিব পাৰে কি কি কাৰণত কয় কিন্তু কোৱা হয় যে অসমখনত ইমানেই আমি ৰিচ হয় আমি ইমানেই ধনী হয় আমি কেতিয়াও বাহিৰৰ পৰা বহিৰাজ্যৰ পৰা আমি কোনো সম্পদ আমি ল'বলগীয়া হোৱা নাছিলে নিজৰ আমি নিজেই উৎপাদন কৰি নিজেই ভোগ কৰি আছিলোঁ কেৱল মাত্ৰ নিমখহে আমি বাহিৰৰ পৰা লৈছিলোঁ কিন্তু বৰ্তমান সময়ত কিছুমান ধৰক নিবনুৱা সমস্যাটোৱে যি গ্ৰাস কৰিছিলে মানে অসমৰ যি ৰিচ কালচাৰ যি যেতিয়া আহোমৰ ৰাজত্ব আছিলে ছেল্ফ ছাষ্টেইন আছিলে অসম নিমখে
ব্ৰিটিছৰ সৈতে আহোম ৰজাই চুক্তি কৰি নিমখৰ আমদানি কৰিছিল, ব্ৰিটিছে নিমখ ৰপ্তানি কৰিছিল। জিডিপিৰ ক্ষেত্ৰতো আমি অসমখন একেবাৰে তলৰ পৰা সাতখনমান ৰাজ্যৰ ভিতৰতহে পৰোঁ। জিডিপিৰ ক্ষেত্ৰতো আমি বহুত তলত, আমি নিবনুৱা সমস্যাত পৰি আছোঁ। আমাৰ কালচাৰ, আমাৰ সংস্কৃতিত প্ৰভাৱ পৰে, যি প্ৰব্ৰজন হ'ল তাৰ পৰা সেই যি বাট সূচনা হৈ থাকিল, তাৰপিছত আমাৰ অৰ্থনীতিটো প্ৰভাৱ পৰে, সংস্কৃতিৰ ক্ষেত্ৰতো প্ৰভাৱ পৰে। আৰু কোনোবাখিনিত মানে আমি সৰুৰ পৰা শংকৰদেৱৰ কথা পাইছোঁ, আমি ইমানো আমাৰ এতিয়া যি বিকাশ হৈছে প্ৰত্যেকটো দিশৰ, আমি কিন্তু ক'ব পাৰোঁ যে অসমখন অসমীয়া জাতি বহুত ধনী আছিলে, সংস্কৃতিৰ ক্ষেত্ৰত হওক, সাহিত্যৰ ক্ষেত্ৰত হওক, অৰ্থনীতিৰ ক্ষেত্ৰত হওক, সকলো ফালৰ পৰা। এতিয়া আপুনি এটা অতি প্ৰাসংগিক কথা কৈছে অপৰাজিতা, অতি প্ৰাসংগিক কথা, যি অসম ছেল্ফ ছাষ্টেইন আছিলে, অসমতে সকলো বস্তু উৎপাদন হৈছিলে, কোনো সামগ্ৰী ৰপ্তানি আমদানি কৰিবলগীয়া হোৱা নাছিল, সেই অসমখনৰ আজি এয়া কি অৱস্থা? আমি নেতিবাচক ৰূপত আলোচনা কৰিব বিচৰা নাই, কিন্তু আমাৰ বিষয়টো হৈছে যদিহে আমি অসমৰ পৰাক্ৰমৰ কথা ৰোমন্থন কৰোঁ বা অনুপ্ৰাণিত হ'ব বিচাৰোঁ, তাৰ সমান্তৰালকৈ অসমৰ কলা ইতিহাসো আমি ৰোমন্থন কৰিব লাগিব। 24 ফেব্ৰুৱাৰী 1826 চন অসমৰ কলা ইতিহাসৰ এক অন্যতম দস্তাবেজ অপৰাজিতা। আমি যদি বুৰঞ্জীৰ পাত লুটিয়াওঁ, এই দিনটোত তেই অসম পৰাধীন হৈছিলে, ইয়াণ্ডাবু চুক্তিখন, ইয়াণ্ডাবু নামৰ সেই স্থানত সেই চুক্তিখন স্বাক্ষৰ হৈছিলে। মন কৰিব, সেই চুক্তিখনত অসমৰ আহোম ৰজাৰ প্ৰতিনিধি নাছিলে, সেই চুক্তিখন স্বাক্ষৰ কৰিছিল ইংৰাজ, আৰু মানে সেই কথাটো আমি আগতেই কৈছোঁ। গতিকে অপৰাজিতা, আমি বুৰঞ্জীৰ পাত কিছু লুটিয়াবলৈ চেষ্টা কৰোঁ। আমি যদি উদাহৰণস্বৰূপে আমি যদি ঔৰংজেবৰ সময়লৈ যাওঁ, 1700 শতিকাত ঔৰংজেবে মীৰ জুমলাৰ যোগেদি 12,000 অশ্বৰোহী, 30,000 পদাতিক সৈন্য 323 নাও লৈ অসম আক্ৰমণ কৰিবলৈ আহিছিলে। মীৰ জুমলাই অসম আক্ৰমণ কৰি অসম দখল কৰিছিল, আহোম ৰজা জয়ধ্বজ সিংহ কৰতলীয়া ৰজা হৈছিলে। কিন্তু আহোম ৰজাই সেই কৰতলীয়া ৰজা হৈ থকাৰ যি গ্লানী, সেই গ্লানী সহ্য কৰিব পৰা নাছিলে। আহোম ৰজাই সংকল্প লৈছিলে, কৌশল বনাইছিলে মীৰ জুমলাক পৰাজিত কৰিবই লাগিব, কৰতলীয়া ৰজা হৈ থাকিব পৰা নাযায়। আৰু অনুৰূপ ধৰণে মীৰ জুমলা যদিও ঘূৰি গৈছিলে, মানকাছৰ মীৰ জুমলা মৃত্যু হৈছিল, কিন্তু মীৰ জুমলাই যি স্থান দখল কৰিছিলে জয়ধ্বজ সিংহৰ পিছত চক্ৰধ্বজ সিংহই কিন্তু মীৰ জুমলাৰ পৰা সেইবোৰ স্থান মুক্ত কৰিছিল। এয়া হৈছে আমাৰ শৌৰ্য বীৰ্যৰ ইতিহাস। তাৰ সমান্তৰালকৈ ঔৰংজেবে যেতিয়া ৰামসিংহৰ নেতৃত্বত, অম্বৰ ৰজা ৰামসিংহৰ নেতৃত্বত এইবাৰ 78,000 পৰা 80,000 পদাতিক সৈন্য পৰ্তুগীজ নাবিকেৰে সুসজ্জিত জাহাজ ইত্যাদি পঠালে, প্ৰথমখন আলবৈৰণত, যদিও 10,000 আহোম সেনা, অসমীয়া সেনাৰ মৃত্যু হৈছিলে, কিন্তু পৰৱৰ্তী সময়ত উদয়াদিত্য সিংহ বা চক্ৰধ্বজ সিংহৰ নেতৃত্বত আমি আহোমক আমি পৰাজিত কৰিছিলোঁ, ক্ষমা কৰিব, মোগলক পৰাজিত কৰিছিলোঁ আৰু অসমক আমি মোগলৰ পৰা মুক্ত কৰিছিলোঁ, বিদেশীৰ সেই কলা দৃষ্টিৰ পৰা, কুদৃষ্টিৰ পৰা মুক্ত কৰিছিলোঁ। কিন্তু মন কৰিব অপৰাজিতা, সেইখনেই আছিল অসমীয়াৰ আহোমৰ শেষখন ৰণ, শৰাইঘাটৰ শেষখন ৰণ, যি ৰণত আমি জয়ী হৈছিলোঁ, নহয় জানো? হয় হয়। আৰু তাৰ পাছত আমাৰ আটাইতকৈ স্মৰণীয় এটা বিদ্ৰোহ আছিল মোৱামৰীয়া বিদ্ৰোহ, যিয়ে অসমখনৰ অৰ্থনীতি সম্পূৰ্ণৰূপে শেষ কৰি পেলাইছিলে বুলি ক'ব পাৰি। আৰু সেই সময়তে অনাকাংক্ষিত এটা আক্ৰমণৰ বলি হৈছিল আমাৰ আহোম ৰাজত্বৰ সময়ত, সেই এটা অনাকাংক্ষিত আক্ৰমণ। আৰু তাৰ পাছত সেই যেতিয়া প্ৰসংগটো পিছলৈ আহিব, আমি মোৱামৰীয়া বিদ্ৰোহৰ আপুনি কথাখিনি উল্লেখ কৰিছে, মোৱামৰীয়া বিদ্ৰোহ অনাকাংক্ষিত। আৰু মন কৰিব, মোৱামৰীয়া বিদ্ৰোহ এনে এক বিদ্ৰোহ আছিলে যি বিদ্ৰোহ অসমৰ চাগৈ প্ৰথমটো বিদ্ৰোহ আছিলে যি বিদ্ৰোহ নিজৰ দেশৰে প্ৰজাই নিজৰ দেশৰ নিজৰ ৰজাৰ বিৰুদ্ধে কৰিছিল, নহয় জানো? ৰজাৰ বিৰুদ্ধে কৰিছিল। আৰু তেতিয়াও ইষ্ট ইণ্ডিয়া ব্ৰিটিছক অনা হৈছিল সহায়ৰ বাবে। আৰু আপুনি বহলাই ক'ব পাৰিব যে কেনেকৈ আমি কানি অনা হৈছিল ইয়ালৈ, সেই বিষয়ে আলোক, হয় হয়, সেই বিষয়ে মই কিছু আলোকপাত কৰিব বিচাৰিম অপৰাজিতা। মোৱামৰীয়া বিদ্ৰোহৰ সময়ত আহোমৰ অন্যতম ৰজা আছিল লক্ষ্মীনাথ সিংহ, 1761-80 চনৰ ভিতৰত তেওঁ ৰজা হৈছিলে। এতিয়া মোৱামৰীয়া বিদ্ৰোহ, মই কৈছোঁৱে, বেছি বহলাই নাযাওঁ, কাৰণ আমি ইয়াণ্ডাবু সন্ধিৰ সন্দৰ্ভতো কিছু বিশ্লেষণ আগবঢ়াব লাগিব। মোৱামৰীয়া বিদ্ৰোহ ৰজাৰ বিৰুদ্ধে কৰা, প্ৰজাই নিজৰ প্ৰজাই কৰা প্ৰথমটো বিদ্ৰোহ, আৰু এই বিদ্ৰোহ আহোমে প্ৰতিহত কৰিব পৰা নাছিলে। ৰংপুৰ, আহোমৰ ৰাজধানী, সেই সময়ত খালী হৈ গৈছিল, জনশূন্য হৈ গৈছিলে। মোৱামৰীয়া বিদ্ৰোহীসকলে আহোমক পৰাভূত কৰিছিলে এক প্ৰকাৰ, আৰু সিংহাসন দখল কৰিছিল। ৰংপুৰত ভৰত সিংহ ৰজা হৈছিলে, বেংমৰাত সৰ্বানন্দ সিংহ ৰজা হৈছিলে, আৰু স্বয়ং কৃষ্ণনাৰায়ণ তেওঁ দৰঙৰ ৰজা হৈছিলে। আৰু দৰঙত যেতিয়া কৃষ্ণনাৰায়ণ ৰজা হৈছিলে, তেওঁ যিহেতু বংগৰ সৈতে এটা কানেকশ্যন আছিলে, এটা সংযোগ আছিলে, বংগদেশৰ পৰা
যথেষ্ট যিসমূহ বন্দুকধাৰী বা ইত্যাদি ইত্যাদি বা গুণ্ডা প্ৰকৃতিৰ যিসকল লোক সেইসকল লোকৰ আমদানি কৰা হৈছিলে, দুষ্কৃতিকাৰী আমদানি এই মোৱামৰীয়া বিদ্ৰোহৰ পিছতে হৈছিলে। আৰু তেতিয়া লক্ষ্মীনাথ সিংহৰ পিছত গৰীনাথ সিংহ আহিছিলে। আপুনি যে নিমখৰ কথাটো কৈছে, গৰীনাথ সিংহই ব্ৰিটিছৰ সৈতে এখন চুক্তি কৰিছিল কলিকতাৰ ব্ৰিটিছৰ সৈতে, ইষ্ট ইণ্ডিয়া কোম্পানীৰ সৈতে। সেই চুক্তিৰ যোগেদি নিমখৰ অসমলৈ আমদানি ঘটিছিল। সেই গৰীনাথ সিংহই গৈ পেলাই সেই সময়ত ইষ্ট ইণ্ডিয়া কোম্পানীৰ গভৰ্ণৰ জেনেৰেল লৰ্ড কৰ্ণৱালিছক অনুৰোধ জনাইছিল যে আমাক ৰক্ষা কৰক। অৰ্থাৎ মোৱামৰীয়া বিদ্ৰোহৰ সময়তে অসম বিধ্বস্ত হৈ গৈছিল। যি আহোমে তাৰ 100 বছৰৰ পূৰ্বে মোগলক পৰাজিত কৰিছিল, সেই আহোম ৰজাই সেই অসমীয়াৰ নেতৃত্বই গৈ কলিকতাত ক'বলগীয়া হৈছিলে ব্ৰিটিছৰ নেতৃত্বক যে আমাক ৰক্ষা কৰক। আৰু লৰ্ড কৰ্ণৱালিছে কেপ্টেইন ৱেলছক পঠিয়াইছিলে অসমলৈ এটা সৰু সেনাবাহিনী, 40-50 জনীয়া এটা সেনাবাহিনীৰ দল, যদিহে তথ্যৰ ইফাল সিফাল হয় মোক শুধৰাই দিব, সেনাবাহিনীৰ দল বন্দুক লৈ আহিছিলে। অসমত তেতিয়া বন্দুকৰ প্ৰচলন ইমানকৈ হোৱা নাছিলে। সেই সেনাবাহিনীৰ দলটোৱে আহোমক মুক্ত কৰিছিল, আহোমক ৰক্ষা কৰিছিল। আৰু তাৰ সমান্তৰালকৈ আৰু এটা কথা এই মুহূৰ্তত কৈ দিওঁ, যেতিয়া মোৱামৰীয়া বিদ্ৰোহ হৈছিল, আহোম নিঃশেষ হৈ গৈছিল, সেই সময়ত আকৌ ইফালৰ পৰা সিংহই বৰমটক আক্ৰমণ কৰিছিল। 6000 মান অসমীয়াক বন্দী কৰি ৰাখিছিল কেপ্টেইন ৱেলছে। সেই 6000 অসমীয়াক সিংহ ৰজাৰ পৰাও ৰক্ষা কৰিছিল আৰু মোৱামৰীয়া বিদ্ৰোহীকো দমন কৰিছিল। কিন্তু তেতিয়া গৰীনাথ সিংহৰ বুঢ়াগোহাঁই আছিলে, পূৰ্ণানন্দ বুঢ়াগোহাঁই। যেতিয়া ব্ৰিটিছ গুচি গ'লগৈ, মোৱামৰীয়া বিদ্ৰোহ দমন কৰি ব্ৰিটিছ গুচি গ'লগৈ, ৰংপুৰ দেখে, ৰজাই ৰংপুৰক দেখে জনশূন্য, কেৱল শৱদেহ, তাত সেইখন আৰু ৰাজধানী হৈ থকাৰ উপযুক্ত নাছিল। তেতিয়া পূৰ্ণানন্দ বুঢ়াগোহাঁই যোৰহাটলৈ ৰাজধানী আনিলে। ইয়াণ্ডাবুলৈ আহিম, কিন্তু মন কৰিব, অসম মোৱামৰীয়া বিদ্ৰোহতে নিঃশেষ হৈ গৈছিল 100 বছৰৰ ভিতৰত। যি মোগলক পৰাভূত কৰি মোগলক খেদি পঠিয়ালে আহোমে, সেই অসমীয়া জাতিয়ে, সেই অসমীয়া জাতিক নিজৰ মাজতে, বিদ্ৰোহটো নিজৰ মাজতে হৈছিল, নিজৰ প্ৰজাই নিজৰ ৰজাৰ বিৰুদ্ধে বিদ্ৰোহ কৰিছিল। ইয়াতে মানে বিধ্বস্ত হৈ গৈছিল যে মানৰ আক্ৰমণ যেতিয়া হৈছিল তেতিয়া তেওঁলোকে ইয়াতে এটা কথা, এটা প্ৰশ্ন ইয়াতে উত্থাপিত হয়, মোৱামৰীয়া বিদ্ৰোহীসকলক দমন বা যি মানে যি আহোমে সৰু সৰু যিবোৰ ৰাজ্য আছিল সেই ৰাজ্যসমূহৰ সৈতে কূটনৈতিক সম্পৰ্ক স্থাপন কৰি এক ষ্টেটাছ কো মেইনটেইন কৰি ৰাখিছিল, সেই আহোম নেতৃত্বই মোৱামৰীয়া বিদ্ৰোহীক কিয় দমন কৰিব নোৱাৰিলে, এইটো ডাঙৰ প্ৰশ্ন। কিন্তু হয়, ইয়াৰ পিছত আমি ইয়াণ্ডাবুলৈ আহিব পাৰোঁ নহয়, তাৰ পাছত যেতিয়া পুৰন্দৰ সিংহ যেতিয়া শাসন চলি আছিলে, আপুনি মোৰ যদি তথ্য কিবা ভুল হয় আপুনি কৰাই দিব, তেতিয়া কলীয়া ভোমোৰা বৰফুকনৰ মৃত্যু হৈছিল, তাৰপাছত বদন চন্দ্ৰ আহিলে, বৰফুকনৰ দায়িত্ব পালন কৰিলে। আৰু বদন বৰফুকন ইমানেই অত্যাচাৰী আছিল, ইমানেই নৃশংসভাৱে, ইমানেই নিৰ্মম আছিল, মানুহবিলাকক ইমানেই অত্যাচাৰ কৰিছিল, কামৰূপৰ লোকসকলে তেওঁৰ কাৰণে ভয় কৰি থাকে, তেওঁ ইমানেই অত্যাচাৰ কৰিছিল। আৰু কোৱা হয় যে তেওঁ নামনি অসমৰ লোকসকলক বহুত বেয়া পাইছিল, আৰু তাৰ বাবে নামনি অসমৰ লোকসকলক যিটো গুৱাহাটীত তেওঁৰ হেডকোৱাৰ্টাৰ আছিলে, কাৰ্যালয় আছিলে, তালৈ আহিবলৈ দিয়া নাছিলে। গুৱাহাটীৰ বাহিৰতে তেওঁলোকক ৰখাৰ এটা, কামাখ্যাৰ ওচৰে পাজৰে এটা গড় আছে বুলিও কোৱা হয়, তাৰ বাহিৰতে নিশাটো থাকিব লাগিব আৰু দিনৰ ভাগতহে তেওঁলোক আহিব পাৰিব, এনেকুৱা এটা ব্যৱস্থা তেওঁ কৰি দিছিলে। আৰু বদন বৰফুকনে এটা সময়ত, বিহুৰ সময়ত লোকসকলক মাতিলে বিহু দেখুৱাবৰ কাৰণে, এটা সেই চলেৰে বিহুলৈ নিমন্ত্ৰণ জনালে আৰু হাতীক বোলে ভাং খুৱাই মানুহৰ মাজত এৰি দিছিলে। এনেকুৱা অত্যাচাৰী আছিল। আৰু এই তেওঁৰ অত্যাচাৰৰ কথা যেতিয়া পূৰ্ণানন্দ বুঢ়াগোহাঁই যেতিয়া গম পালে, তেওঁৰ সেনা পঠিয়ালে তেওঁক বন্দী কৰিবৰ বাবে। আৰু বদন চন্দ্ৰৰ জীয়ৰী কিন্তু পূৰ্ণানন্দৰ বোৱাৰীক আছিলে, বোৱাৰী আছিলে হয়তো। পূৰ্ণানন্দ বুঢ়াগোহাঁই ভাতৃ ৰুচিনাথ বুঢ়াগোহাঁই বদনৰ জীয়ৰীক বিয়া কৰিছিলে, আপুনি কোৱাটোৱেই সত্য। হয় হয়। তাৰপিছত যেতিয়া মানে পিতৃক ধৰিবৰ কাৰণে সেনা পঠিয়াইছিল, তেতিয়া জীয়ৰীয়ে দেউতাকক জনালে যে ধৰিবলৈ মানুহ পঠিয়াইছে, আৰু তেতিয়া বদন বৰফুকন পলাই গৈ পেলাই কলকাতা পাইছিলেগৈ। কিন্তু তাতে ইষ্ট ইণ্ডিয়া কোম্পানীৰ ব্ৰিটিছ গভৰ্ণৰ জেনেৰেলক সহায় বিক্ষা কৰিছিলে, কিন্তু তেওঁ অনুৰোধ নাৰাখিছিলে, কাৰণ এটা ভাল ব্যৱসায়িক এটা সম্পৰ্ক অসমৰ লগত স্থাপন হৈ আছিলে ব্ৰিটিছৰ অলৰেডি, আৰু সেইটো কাৰণে তাৰ পৰা সহায় নাপাই তেওঁ গৈছিল মানৰ পৰা সহায় বিচাৰিবলৈ। আৰু তাৰ পাছৰ কলা ইতিহাসৰ কথা আমি সকলোৱে জানো। আপুনি বিশ্লেষণ কৰিলে, পূৰ্ণানন্দ বুঢ়াগোহাঁয়ে ৰাজধানী স্থানান্তৰ কৰিলে যোৰহাটলৈ,
যোৰহাটৰ ৰাজধানী চলি আছিলে আপুনি ইতিমধ্যে বৰ্ণনা কৰিছে যি বদন বৰফুকনৰ কথা বৰ্ণনা কৰিছে বদন বৰফুকনৰ এটা কথা ক'ব লাগিব আমি কানিৰ কথা কৈ আছিলোঁ কানিৰ এটা কথা আমি মোৱামৰীয়া বিদ্ৰোহৰ সময়ত কানিৰ অসমত আত্মপ্ৰকাশ কেনেকৈ ঘটিলে সেই বিষয়ে আমি কৈ আছিলোঁ আৰু যিখিনি আমি কথা কৈ আছোঁ অসমৰ বুৰঞ্জীবিদসকলে বিভিন্ন গ্ৰন্থত উল্লেখ কৰা কথাৰ সমল লৈ এইখিনি বিশ্লেষণ আগবঢ়াইছোঁ আজিৰ এই সুযোগ গ্ৰহণ কৰি 24 ফেব্ৰুৱাৰীৰ সুযোগটো গ্ৰহণ কৰি অপৰাজিতা যেতিয়া মোৱামৰীয়া বিদ্ৰোহ দমন কৰিবলৈ কেপ্টেইন ৱেলছৰ অধীনত সেনাবাহিনী আহিছিলে অসমত তেওঁলোকে গ্ৰহণীৰ বেমাৰত আক্ৰান্ত হৈছিলে আৰু গ্ৰহণীৰ বেমাৰৰ পৰা মুক্ত হ'বলৈ তেওঁলোকে কানি খাইছিলে যি কানি খালে কানি অসমত ইমানেই প্ৰচাৰ হৈ গ'ল অসমৰ মানে অসমৰ মানুহে কানি খায় বুলি সকলো ভাৰতবৰ্ষত সকলোতে জনাজাত হৈ গ'ল কানি খায় অসমৰ মানুহ কানিয়ে এনেধৰণৰ এক পৰিৱেশৰ অসমত সৃষ্টি হ'ল মই এটা তথ্য দিব বিচাৰিছোঁ যি কানি ব্ৰিটিছে আনিলে মোৱামৰীয়া বিদ্ৰোহ দমন কৰাৰ সময়ত 1873-74 চনত তেতিয়া ব্ৰিটিছে যি কানি খাব বিচাৰে সেই কানি খাবলৈ বিচৰা ব্যক্তিজনক অনুজ্ঞাপত্ৰ দিছিলে 1873-74 চনত 4 লাখ কানি খাব বিচৰা মানুহক ব্ৰিটিছে অনুজ্ঞাপত্ৰ দিছিলে আৰু এবছৰত সেই বছৰটো 1856 মোন কানি বিক্ৰী হৈছিল অৰ্থাৎ 1856 মোন কানি অসমীয়াই খাইছিলে আৰু ব্ৰিটিছে ৰাজহ সংগ্ৰহ কৰিছিল 13 লাখ টকাৰ এইটো কোনোবা ক্ষেত্ৰত ব্ৰিটিছৰ পৰিকল্পিতভাৱে তেওঁলোকে এনেকুৱাকৈ বিস্তাৰ কৰিছিলে কানি আৰু তেওঁলোকৰ কোনোবাখিনিত যদিও আহোম সাম্ৰাজ্যখন ইমানেই বিস্তাৰিত আছিলে অসমত তেওঁলোকে কিন্তু যেতিয়া আহিছিলে তেতিয়া তেওঁলোকে মাত্ৰ এইটো কথা কৈছিল যে আমি অসমলৈ অহা উদ্দেশ্য কেৱল মানৰ পৰা আমি উদ্ধাৰ কৰাহে আমাৰ ইয়াতে কোনো আধিপত্য বিস্তাৰ নহয় কিন্তু কোনোবাখিনিত এনেকুৱা ধৰণৰ তেওঁলোকৰ যি পদক্ষেপ তেওঁলোকে লয় এনেকুৱা ধৰণৰ যি কাম কৰে তাৰ পৰা এনেকুৱা নালাগেনে যে তেওঁলোকৰ মূল উদ্দেশ্য আধিপত্য বিস্তাৰ কৰাই কিন্তু আহোমক দুৰ্বল কৰাৰ আৰু সাধাৰণ মানুহখিনিৰ ৰোষত নপৰিবৰ কাৰণে তেওঁলোকে এটা নিজকে তেওঁলোকে বচাই ৰাখিছিলে আৰু বদন বৰফুকনৰ সেই কাহিনীটো আমি গম পালোঁৱেই মানৰ আক্ৰমণ হ'ল মানৰ আক্ৰমণৰ পাছত ইমানেই অত্যাচাৰী আছিল তাৰ এতিয়াও মানে সেই কাহিনী শুনিলে আমি ভয়ত শিহৰিত হৈ যাওঁ শিহৰিত হৈ যায় আপুনি কাৰ মানৰ কাহিনীৰ কথা ক'লে নে হয় তিনিবাৰকৈ তেওঁলোকে আক্ৰমণ কৰিছিলে 1817-18 চন 1919 আৰু 1921 চনত আৰু 21 চনৰ পৰা 25 চনলৈ মানে ৰাজত্ব কৰিছিলে অসমত আৰু মানৰ যি অত্যাচাৰ সেই অত্যাচাৰ সহিব নোৱাৰি গয়েনাথ সিং তেওঁ ইষ্ট ইণ্ডিয়া কোম্পানীক ডেভিড স্কট আছিলে সেই সময়ত গভৰ্ণৰ জেনেৰেল তেওঁ মাতিছিলে যে মানৰ পৰা আমাক বচাওক তেতিয়া আহিলে ব্ৰিটিছ আহি পেলাই মানৰ সৈতে যুঁজিলে যুঁজি তেওঁলোকে গৈ পালেগৈ আফা ৰাজ্যৰ পৰা 50 কিলোমিটাৰ নিলগত আছিলে ইয়াণ্ডাবু চহৰত তাতে সেই আমাৰ যি চুক্তি হৈছিলে ইয়াণ্ডাবু চুক্তি তাতে সম্পন্ন হৈছিলে আৰু তাতে কিন্তু আচৰিত কথা এইটোৱেই যে আহোমৰ এগৰাকীও আপুনি অলৰেডি আপুনি উল্লেখ কৰিছে যে আহোমৰ এগৰাকীও ৰজা তাত নাছিলে কেৱল মান ৰজা আৰু ইয়াতে এটা কথা আপুনি কানি খোৱাৰ কথাটো উল্লেখ কৰিছে আপুনি আৰম্ভণিতে অসমত কাম কৰিবলৈ বাহিৰৰ পৰা লোকৰ আমদানি হোৱাৰ কথাটো উল্লেখ কৰিছে আৰু সেইধৰণে চাহ বাগিচাসমূহত কাম কৰিবলৈ বাহিৰৰ পৰা উত্তৰ ভাৰতৰ পৰা বা দক্ষিণ ভাৰতৰ পৰা মধ্য ভাৰতৰ পৰা লোক আনিছিলে যদি অসমীয়া লোকসকলে কানি নাখালে হয় বা অসমীয়া সমাজ জীৱনত কানিৰ প্ৰচাৰ প্ৰসাৰ নহ'লে হয় অসমীয়া লোকসকল এলেহুৱা নহ'লে হয় বা অসমীয়া লোকসকল কৰ্মত হৈ থাকিলে হয় বা 1901 চনত ব্ৰিটিছে বা তাৰ পিছতো সাধু ছৈয়দ সাদুল্লাই গ্ৰ' মোৰ ফুডৰ অধীনত পূৰ্ববংগৰ পৰাও চাগে শ্ৰমিক আনিব নালাগিল হয় আৰু যদি পূৰ্ববংগৰ পৰা শ্ৰমিক নানিলে হয় আমি যে এতিয়া যে এটা সমস্যাৰ সন্মুখীন হওঁ অবৈধ বাংলাদেশে সেই সমস্যাটোৰ সন্মুখীন নহ'লো হয় যি য'ত যি যি লোক আছিল সেই স্থানতে থাকিলে হয় নহয় জানো আৰু যি আপুনি কৈছে কানিৰো এটা কাৰক আছিলে যে বাহিৰৰ পৰা শ্ৰমিক অনাৰ কিন্তু এনেকৈও কোৱা হয় যে অসমখনৰ উৰ্বৰতা ইমানেই বেছি অসমৰ ভূমি যে মানুহে কষ্ট কৰিবৰ প্ৰয়োজনেই নাছিলে আৰু তেতিয়াও মানুহে বুজি পোৱা নাছিলে যে আমাৰ অৰ্থনীতিটো কিমান আমি নিজে উৎপাদন কৰি আমি নিজেই কিছুমান চেষ্টা কৰিলে আমি কিমান অৰ্থনীতিত কিমান সবল হ'ব পাৰোঁ তেতিয়াও আমি কোনোবাখিনিত আমি নাজানিছিলোঁ আমি জ্ঞাত নাছিলোঁ আৰু বাহিৰৰ পৰা যেতিয়া শ্ৰমিক আহিছিলে সেয়া আমাৰ এটা টাৰ্ণিং পইণ্ট আছিলে আৰু এটা বাট সূচনা হৈছিলে যে বাহিৰৰ পৰা কিন্তু আমি সচৰাচৰ আমি এতিয়া বিদেশী কথা কৈ থাকোঁ কিন্তু যদি এতিয়া আমি বৰ্তমান সময়ত আমি চাওঁ তেতিয়াহ'লে আমাৰ
ভাৰতবৰ্ষৰ বেলেগ ৰাজ্যৰ পৰাও কিন্তু অসমলৈ অহা লোকৰ সংখ্যা বহুত বেছি নহয় জানো। মই পইণ্টটো ক'ব বিচাৰিছোঁ, যদিহে কানিৰ প্ৰচাৰ নহ'লে হয় অসমীয়া লোকসকলেই সেই ধৰণে খেতি কৰিব পাৰিলে হয় বা অসমীয়া লোকসকলক ব্যৱহাৰ কৰিয়েই ব্ৰিটিছে সেই চাহপাতৰ যি উদ্যোগ সেই উদ্যোগ গঢ়িব পাৰিলে হয়। অৱকাশ আছে কিন্তু ইয়াত আৰু আলোচনাৰ অৱকাশ আছে বুৰঞ্জীবিদসকলৰ সৈতে বা অৰ্থনীতিবিদসকলৰ সৈতে। ইয়াণ্ডাবুৰ কথা আপুনি উল্লেখ কৰিলেই, বদন বৰফুকনৰ কথা উল্লেখ কৰিলে মই আৰু অকণমান আলোকপাত কৰিব বিচাৰিছোঁ। যোৰহাটৰ ৰাজধানী হ'ল, আহোমৰ নিজৰ মাজত খাম খেল লাগিল, বদন বৰফুকন যথেষ্ট অত্যাচাৰী আছিলে, বদন বৰফুকনৰ পূৰ্বে আছিলে কলীয়া ভোমোৰা বৰফুকন, কলীয়া ভোমোৰা বৰফুকন আৰু পূৰ্ণানন্দ বুঢ়াগোহাঁয়ে দেশ চলাই আছিলে। কিন্তু ৰজাৰ মাজত বা সেই ৰাজ পৰিয়ালৰ মাজতে কিছু সংঘাতৰ সূত্ৰপাত হৈছিলে। চন্দ্ৰকান্ত সিংহ ৰজা হ'ল 14 বছৰীয়া ৰজা, ৰাজেশ্বৰ সিংহৰ মৃত্যুৰ পিছত চন্দ্ৰকান্ত সিংহ ৰজা হ'ল 14 বছৰীয়া ৰজা। চন্দ্ৰকান্ত সিংহই দেশ চলাব নোৱাৰিলে, মান আহিলে বদন বৰফুকনক পিছত আকৌ আততায়ী হত্যা কৰিছিলে। বদন বৰফুকনক আততায়ী হত্যা কৰাৰ পিছত মানে আৰু আন্দোলন তীব্ৰতৰ কৰিলে। আহোমসকলৰ ৰাজমাৱে বদন বৰফুকনক হত্যা কৰাৰ সিদ্ধান্ত লৈছিলে হয়। পূৰ্ণানন্দ সংঘৰ মৃত্যু হ'ল, কলীয়া ভোমোৰা বৰফুকনৰ মৃত্যু হোৱাৰ পিছত বদন বৰফুকন আৰু শক্তিশালী হৈ পৰিল। বদন বৰফুকন আৰু পূৰ্ণানন্দ বুঢ়াগোহাঁইৰ মাজত সম্বন্ধ ভাল নাছিলে। পূৰ্ণানন্দ বুঢ়াগোহাঁইক উফৰাবলৈ বদন বৰফুকন কলিকতালৈ গৈছিলে। কলিকতাত আপুনি ক'লেই ইষ্ট ইণ্ডিয়া কোম্পানীক পূৰ্ণানন্দ বুঢ়াগোহাঁইক আঁতৰাবলৈ তেওঁ ক্ষমা ভিক্ষা কৰিছিলে। তাৰপিছত যেতিয়া সেয়া হৈ নুঠিল, বদোপায়া বুলি যিজন মানৰ ৰজা আছিলে সেই ৰজাজনৰ ওচৰলৈ গ'ল, ৰজাজন মান্তি হ'ল। 1816 চনৰ শেষৰ পিনে ডিচেম্বৰ মাহত আৰু 1817 চনৰ জানুৱাৰী মাহত অসম আক্ৰমণ কৰিলে। প্ৰথমতে 8,000 সেনা আহিছিলে, তাৰপিছত 16,000 সেনা। আৰু বিভিন্ন বুৰঞ্জী কিতাপত পোৱা যায় মান ইমানেই নৃশংস আছিলে, তেওঁলোকে বাৰিষাকালি খাদ্যৰ অভাৱ যেতিয়া ঘটে, অসমত বৰষুণ বেছি হয়, খাদ্যৰ অভাৱ হ'লে যথাৰ্থত তেওঁলোকে মানুহৰ মাংস খাইছিলে। বিশেষকৈ কলিয়াবৰ, ৰংপুৰ, যোৰহাট, গুৱাহাটী ইত্যাদি স্থানত য'ত আক্ৰমণ কৰিছিলে সেই ধৰণে মানুহৰ মাংস খাইছিলে। আৰু ৰাজেশ্বৰ সিংহৰ সময় যেতিয়া লোকপিয়ল হৈছিলে, আহোম ৰজাৰ সিংহ যেতিয়া সময় যেতিয়া লোকপিয়ল হৈছিলে কিছু বছৰ আগতে, সেই লোকপিয়লত অসমৰ জনসংখ্যা আছিলে 24 লাখ। কিন্তু ডেভিড স্কটে পিছত যেতিয়া লোকপিয়ল কৰিছিলে 8 লাখ জনসংখ্যা অসমৰ হৈছিলে। গতিকে 16 লাখ মানুহ অন্তৰ্ধান হৈছিলে নতুবা পলাই গৈছিলে। গতিকে দুটা কথা হ'ব পাৰে মোৰ দৃষ্টিত অপৰাজিতা। 24 ফেব্ৰুৱাৰীত যেতিয়া 24 ফেব্ৰুৱাৰীত যেতিয়া ইয়াণ্ডাবু চুক্তি স্বাক্ষৰ হ'ল, বিশেষকৈ ব্ৰিটিছে যেতিয়া অসমক ৰক্ষা কৰিবলৈ ব্ৰিটিছে মানৰ বিৰুদ্ধে যুঁজ দিলে, প্ৰথমতে যুঁজ দিয়া নাছিলে, ব্ৰিটিছে প্ৰথম পৰ্যায়ত কৈ আছিলে যে তেওঁলোকে ইণ্টাৰফেয়াৰ নকৰে, হস্তক্ষেপ নকৰে। কিন্তু যেতিয়া মানে ব্ৰিটিছৰ দখলীকৃত স্থানসমূহত আক্ৰমণ কৰিবলৈ ল'লে, তেতিয়া ব্ৰিটিছ সোমাই পৰিল যুদ্ধখনত। আহোমৰ যি ৰিকুৱেষ্ট, সেই ৰিকুৱেষ্ট ৰক্ষা কৰি ব্ৰিটিছে মানক আক্ৰমণ কৰি মানক পৰাভূত কৰিলে। মান ৰজাই 1825 চনত ব্ৰিটিছক ক'লে যে আমি চুক্তি স্বাক্ষৰ কৰিবলৈ ৰাজি। গতিকে দুটা দিশৰ পৰা আপুনি বিশ্লেষণ কৰিব পাৰে, অসম সেই দুঃস্বপ্নৰ পৰা, অসমত সেই দুঃস্বপ্নৰ অন্ত পৰিলে, অসমত যি নিষ্পেষণ, শোষণ বা যি এক হত্যা হিংসা চলি আছিলে মানৰ যোগেদি, সেয়া তাৰ অন্ত পৰিল, কিন্তু অসম পৰাধীন হ'ল, নহয় জানো? এইটো অতি গুৰুত্বপূৰ্ণ প্ৰশ্ন, যদিও সেই সময়ত এই প্ৰশ্নটো আপুনি সেই প্ৰাসংগিক প্ৰশ্নৰে আপুনি সুধিছে, তথাপিতো আজিও এই প্ৰশ্নটো কিন্তু আমাৰ সকলোৰে মনত অহা উচিত। আমি আজিও পৰাধীন হৈ আছোঁনে? আমি এতিয়াও আমি স্বাধীন? আমি এক মই এইটো ক্ষেত্ৰৰ পৰা কৈছোঁ যে আমি এতিয়াও বিদেশী মুক্ত নহয়, এতিয়াও আমি নিবনুৱা সমস্যাত পৰি আছোঁ, এতিয়াও আমি এটা চৰকাৰী চাকৰিৰ কাৰণে হাহাকাৰ কৰি ফুৰিবলগীয়া হৈছে। আমি কিমান স্বাধীন? আমি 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 প্ৰাপ্যবোৰ আমি পাইছোঁনে? ইয়াণ্ডাবুৰ সন্ধিয়ে এটা টাৰ্ণিং পইণ্ট আছিলে আমাৰ ৰাজনীতি বা অৰ্থনীতিৰ, সামাজিক সকলো ব্যৱস্থাৰ এটা বেলেগ ধৰণে সাল সলনি কৰিছিলে। কিন্তু সেই সাল সলনিবোৰ যেতিয়া আমি এখন সংবিধানৰ অধীনত আহিলোঁ, তাৰ পাছত কিমান সংস্কাৰ হ'ল, আমি কিমান এতিয়া আমি অসমীয়া জাতিয়ে, অসমখনে আমি কিমান সা সুবিধাবোৰ পাই আছোঁ এতিয়াও? হয়, সেইটো প্ৰাসংগিক প্ৰশ্ন। আমি ইয়াণ্ডাবু সন্ধিৰ যোগেদি ব্ৰিটিছৰ অধীনলৈ আহিলোঁ। ব্ৰিটিছৰ অধীনলৈ অহাৰ পিছত ব্ৰিটিছে মুদ্ৰাৰ অৰ্থনীতিৰ আৰম্ভ কৰিলে, প্ৰচলন কৰিলে মুদ্ৰা অৰ্থনীতি। আহোমৰ সময়ত মুদ্ৰাৰ অৰ্থনীতি প্ৰচলন ইমানকৈ নাছিলে, বাৰ্টাৰ ছিষ্টেম আছিলে। গতিকে যদিও আহোমে ব্ৰিটিছে প্ৰথম পৰ্যায়ত কৰ সংগ্ৰহ কৰাৰ ক্ষেত্ৰত বা অন্যান্য কাম কাজ পৰিচালনা কৰাৰ ক্ষেত্ৰত আহোমৰে বিউৰোক্ৰেটসমূহক, বিষয়ববীয়াসমূহক নিযুক্ত কৰিছিল, কাৰণ কিন্তু তেওঁলোকৰ পৰা ব্ৰিটিছে সেই ধৰণৰ তেওঁলোকক কৰ্মক্ষম বিচক্ষণতা দেখা নাপালে তেওঁলোকৰ মাজত। যি আউটপুট বা যি ৰিজাল্ট ব্ৰিটিছে বিচাৰিছিল, সেই ৰিজাল্ট, সেই ফলাফল নাপালে, যাৰ ফলশ্ৰুতিত ব্ৰিটিছে যদিও বা
গুমধৰ কোঁৱৰ পিয়লি ফুকন আকৌ বদন বৰফুকনৰ পুত্ৰ যি ব্ৰিটিছৰ বিৰুদ্ধে সংগ্ৰাম কৰিছিল 1830 চনতে প্ৰথমখন সংগ্ৰাম মণিৰাম দেৱানে পিছত কৰিছিলে মণিৰাম দেৱানৰ ক্ষেত্ৰত আকৌ আৰু এটা কথা কৈ দিওঁ 24 ফেব্ৰুৱাৰী মণিৰাম দেৱানক 25 ফেব্ৰুৱাৰী 1858 চনত ব্ৰিটিছে ফাঁচি দিছিল মণিৰাম দেৱানৰ প্ৰসংগ আমি পিছৰ পৰ্যায়ত আলোচনা কৰিম কিন্তু গুমধৰ কোঁৱৰ বা পিয়লি ফুকনে ব্ৰিটিছৰ বিৰুদ্ধে বিদ্ৰোহ কৰিছিল কাৰণ ব্ৰিটিছে প্ৰতিশ্ৰুতি দিছিলে মানৰ পৰা মুক্ত কৰি আমি ঘূৰি যাম কিন্তু তেওঁলোক ঘূৰি নগ'ল আৰু কৰকাতল সংগ্ৰহ কৰিবলৈ বা কৰতলীয় ৰজা হিচাপে যদিও ৰাখিছিলে আহোমৰ মুৰব্বীগৰাকীক আহোমৰ নেতৃত্বক কিন্তু তেওঁলোকৰ বিচক্ষণতা দেখা নাপায় চিলেট বংগদেশ ৰাজস্থান আদিৰ পৰা মানুহ আমদানি কৰি অসমত নিযুক্ত কৰিছিল গতিকে ব্ৰিটিছৰ পৰাই যেন এক প্ৰকাৰ ক'বলৈ গ'লে ব্ৰিটিছৰ পৰাই যেন এই যি মাইগ্ৰেশ্যনৰ কথাটো আপুনি কৈছে বাহিৰৰ পৰা মানুহ আমদানি কৰি অসমত নিয়োজিত কৰাৰ যি এক ব্যৱস্থা সেই ব্যৱস্থা যেন ব্ৰিটিছৰ পৰা আৰম্ভ হৈছিল এই মুহূৰ্তত ক'ব পৰা যায় গতিকে এক প্ৰকাৰ আমি পৰাধীন হ'লোঁ কিন্তু পুনৰ আমি স্বাধীন হ'লোঁ 1947 চনত সেই প্ৰাসংগিক প্ৰশ্নকেইটা আপুনি উত্থাপন কৰিছেই কিন্তু মই পুনৰ কওঁ ইয়াত দুটা কথা ওলাই পৰে প্ৰথম কথা এই যি অসমৰ কলা অধ্যায় বিভিন্ন বুৰঞ্জীবিদে আলোকপাত কৰি থৈছে বুৰঞ্জী যি কলা অধ্যয়ন কৰে তেওঁলোকে জানে কিন্তু সচৰাচৰ আমি সকলোৱে জানোনে ইয়াণ্ডাবোৰ সন্ধি যি 24 ফেব্ৰুৱাৰী আজিৰ দিনটোত স্বাক্ষৰ হৈছিলে এই প্ৰথমতে আমাৰ ছাত্ৰ ছাত্ৰীয়ে সাধাৰণ মানুহে জনা দৰকাৰ বা ইয়াণ্ডাবোৰ সন্ধিৰ যোগেদি কি পালোঁ বা কি নাপালোঁ কি ভুল কৰিলোঁ বা আহোম ৰজাই যি আহোম সাম্ৰাজ্য ইমান পৰাক্ৰমী আছিলে মোগলক পৰাভূত কৰিছিল সেই আহোম সাম্ৰাজ্য মানৰ সন্মুখত কেনেকৈ টিকি থাকিব নোৱাৰিলে মোৱামৰীয়া বিদ্ৰোহ কেনেকৈ হ'ল মোৱামৰীয়া বিদ্ৰোহ কি দমন কিয় কৰিব নোৱাৰিলে কি কি ভুল কৰিছিল সেইখিনিও জনাও দৰকাৰ লাচিত বৰফুকনৰ বীৰত্বৰ কথা সমগ্ৰ দেশে জানক নিঃসন্দেহে জানক তাৰ সমান্তৰালকৈ সমগ্ৰ দেশে নাজানিলেও আমি নিজেই কিন্তু কি ভুল কৰিলোঁ মোৱামৰীয়া বিদ্ৰোহৰ সময়ত তাৰ পিছৰ পৰ্যায়ত কি ভুল কৰিলোঁ মানৰ আক্ৰমণৰ সময়ত সেইখিনি জনা দৰকাৰ নহয় জানো আজি আমাৰ আলোচনা আছিলে ইয়াণ্ডাবোৰ সন্ধি 24ৰ পৰাধীনতানে দুস্বপ্নৰ অন্ত এতিয়া আজিৰ দিনটোত আমি সেইকাৰণেই আলোচনা কৰিলোঁ অলৰেডি কৈছে পাৰ্থই যে আমি পৰাক্ৰমৰ ইতিহাস সদায় সোঁৱৰোঁ আমি আমাৰ চৰকাৰখনেও সদায় আমাৰ ইতিহাসৰ পৰাক্ৰমৰ বৰ্ণনা বিশ্বৰ আগত দাঙি ধৰিছে কিন্তু তাৰে মাজত এনেকুৱা কিছুমান কলা অধ্যায় আছে যি আমি সদায় স্মৰণ কৰি থাকিব লাগে বা আমি এই কথা এইকাৰণে সোঁৱৰিব লাগে যে আমি অনাগত দিনসমূহত আমি সেই ভুল পুনৰাবৃত্তি যাতে সেই ভুল নকৰোঁ আমি সামৰণিৰ দিশৰে গৈ আছোঁ পুনৰ এটা ৰিকেপ যিসকল সংযুক্ত হৈছে পিছলৈ বা এটা ৰিকেপ এটা দিব বিচাৰিছোঁ 1600-1700 শতিকাত ঔৰংজেবক ঔৰংজেব সৰ্বশক্তিমান ঔৰংজেবক মোগল আহোম সাম্ৰাজ্যই পৰাভূত কৰিছিল মীৰ জুমলাক ঔৰংজেবে পঠিয়াইছিলে 12,000 অশ্বৰোহী 30,000 পদাতিক সৈন্য আৰু 323 নাৱৰে মীৰ জুমলাই অসম আক্ৰমণ কৰি অসম দখল কৰি ঘূৰি গৈছিলে কৰতলীয়ে ৰজা কৰিছিল আহোমক আহোমে মীৰ জুমলাৰ সেই শাসন ওফৰাইছিলে তাৰপিছত আকৌ ৰামসিংহ আহিছিল অম্বৰৰ ৰামসিংহই আকৌ আক্ৰমণ কৰিছিলে অসম কিন্তু ৰামসিংহকো পৰাভূত কৰিলে ঔৰংজেবক পৰাভূত কৰি আহোম সাম্ৰাজ্যই নিজৰ পৰাক্ৰম স্থাপন কৰিলে লাচিত বৰফুকন সেইকাৰণে অসমত পূজ্য সৰ্বত্ৰ পূজ্য বীৰ পুৰুষ লাচিত বৰফুকন কিন্তু তাৰ সেই একেই আহোম সাম্ৰাজ্য তছনছ হৈ গ'ল নিঃশেষ হৈ গ'ল মোৱামৰীয়া বিদ্ৰোহত আৰু মানৰ আক্ৰমণত আৰু ইয়াণ্ডাবোৰ সন্ধি স্বাক্ষৰ হৈছিলে মান আৰু ব্ৰিটিছ সাম্ৰাজ্যৰ মাজত অসমক লৈ যি চুক্তিত অসমৰ কোনো প্ৰতিনিধি নাছিল অসমৰ কোনো প্ৰতিনিধিৰ স্বাক্ষৰ নাছিলে আৰু সেইধৰণে অসম পৰাধীন হ'ল কিন্তু আহোমৰ সময়ত এটা শেষত মই এটা কথা ক'ব বিচাৰিছোঁ আহোমৰ সময়ত যিসকল বাহিৰৰ পৰা লোক আহিছিলে আহোমৰ সময়তো বাহিৰৰ পৰা লোক আহিছিলে বা মোগলৰ যুদ্ধত যিসমূহ যুদ্ধবন্দী আছিল সেইসমূহ অসমতে থাকি গৈছিল আৰু কালক্ৰমত তেওঁলোক অসমীয়া সমাজ জীৱনৰ লগত জিন গৈছিলে যাহ গৈছিলে যিসকলক আমি আজিৰ তাৰিখত অসমীয়া মুছলমান বুলি কওঁ আহোমে কি কৌশল অৱলম্বন কৰিছিলে আহোমে সেইসকল লোকক অসমতে ৰাখিছিল বাহিৰলৈ নিজৰ ঘৰলৈ ঘূৰি যাবলৈ দিয়া নাছিলে আৰু অসমীয়া যুৱতীৰ সৈতে বিবাহ পাশত আবদ্ধ হোৱাৰ ব্যৱস্থা কৰি দিছিলে গতিকে যি বৃহত্তৰ অসমীয়া জাতিৰ বৃত্তটো সেই বৃত্তটো সোমোৱাৰ ক্ষেত্ৰত আহোম ৰজাই এক পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি কৰি দিছিলে কিন্তু সেই পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি চাগৈ পিছৰ পৰ্যায়ত ইংৰাজেনো কৰিলে আৰু এতিয়াও চাগৈ আমাৰ সমাজখনে সেই তেনেকুৱা পৰিৱেশ পৰিস্থিতিৰ সৃষ্টি কৰিব পৰা নাই যাৰ ফলত আজি চাগৈ অসমীয়াবাসীৰ সংখ্যা যদিও 48% আছে বুলি তথ্যই কয় চৰকাৰী তথ্যই কয় কিন্তু চাগৈ প্ৰব্ৰজনৰ ফলত সেই তথ্য চাগে কমি গৈছে অসমীয়াবাসীৰ লোকৰ সংখ্যা নিঃসন্দেহে আৰু কমি গৈছে আৰু বাহিৰৰ পৰা যিসকল আহিছে তেওঁলোকে যি অসমীয়াৰ বৃত্তটো সেই বৃত্তটোত সোমাই পৰিব পৰা নাই যাৰ ফলত
এই প্ৰভাৱবোৰ আমি দেখিছোঁ আৰু ইয়াৰ আৰম্ভণি অপৰাজিতা চৌবিছ ফেব্ৰুৱাৰী 1826 চনৰ পৰাই হৈছিল যি ভুল সেই ভুলৰ পুনৰাবৃত্তি চাগৈ আমি বাৰম্বাৰ কৰি আছোঁ যাৰ ফলত আমাৰ সন্মুখত এনে এখন অসমৰ এনে এখন ছবি ভৱিষ্যতৰ ছবি ভাঙি উঠে আমি নেতিবাচক হ'ব বিচৰা নাই বহু ভাল কাম হৈছে অসমীয়াৰ উত্তৰণ হৈছে অসমীয়া জাতিৰ উত্তৰণ হৈছে সুনাম কঢ়িয়াইছে অসমীয়া জাতিয়ে কিন্তু আমি কম্পেয়াৰ কৰিবই লাগিব অন্যৰ লগত ইয়াৰ কাৰণ ঐতিহাসিক কাৰণ আমি উলিয়াবই লাগিব আৰু ঐতিহাসিক কাৰণ উলিয়াবলৈ হ'লে আমি এই ধৰণৰ কলা দিনবোৰক স্মৰণ কৰিব লাগিব চৌবিছ ফেব্ৰুৱাৰী ইতিহাসৰ এই কলা ইতিহাসৰ সন্দৰ্ভত আমি অলপমান আলোচনা কৰিবলৈ চেষ্টা কৰিলোঁ আপোনালোক আমাৰ লগত সংযুক্ত হোৱাৰ বাবে ধন্যবাদ আপোনালোকৰ মতামতসমূহ আমাক জনাই থাকিব ফেচবুক আৰু ইউটিউবৰ কমেণ্ট বক্সত আপোনালোকে আপোনালোকৰ মতামতসমূহ জনাই থাকিব পাৰে ধন্যবাদ ধন্যবাদ